প্ৰভু যীশুৰ মধুৰ নামত সকলোকে নমস্কাৰ। মই আজি আপোনালোকক আপুনি লাভ কৰা সুস্থতা কেনেকৈ স্থায়ী হৈ থাকিব তাৰ বিষয়ে ক'ব বিচাৰিছো। প্ৰাৰ্থনাৰ দ্বাৰা বহুতো ৰোগী নৰিয়াবিলাক সুস্থ হয়, প্ৰভুৱে তেওঁলোকক সুস্থ কৰি দিয়ে, কিন্তু সেই সুস্থতা কিছু লোকৰ স্থায়ী নহয়। সেই সুস্থতা বেছিদিন নাথাকে, পুনৰাই সেই ৰোগটো হয়। সেইবাবে এই সুস্থতা বহুলোকে মিছা বুলি ক'ব বিচাৰে। প্ৰিয়সকল, সুস্থতা স্থায়ী হৈ থাকিবলৈ আপুনি কিছুমান কথা জনা প্ৰয়োজন আছে। এই কথাবিলাক নাজানিলে অকল সুস্থতাই নহয়, যীশুক বিশ্বাস কৰি লাভ কৰা জীৱনো দুবাৰ মৰি যাব পাৰে। যিহুদা পত্ৰৰ এক অধ্যায় 12 পদত কৈছে, কোনো কোনো লোকৰ দুবাৰ মৃত্যু হ'ল, আপুনি যীশুক নজনা আগত পাপতে মৰি আছিল, যীশুক জনাৰ পাছত আপুনি জীৱনৰ পোহৰ পালে। কিছুমান সাৰ কথা নজনাৰ বাবে আপোনাৰ জীৱন দুবাৰ মৃত্যু হ'ব পাৰে। আপোনাৰ সুস্থতা আৰু অন্যান্য আশীৰ্বাদসমূহ স্থায়ী হৈ থাকিবলৈ হ'লে আপুনি প্ৰভুৰ লগত থাকিব লাগিব। প্ৰভুৱে যোহন 15:4 পদত কৈছে, তোমালোক মোত থাকা, ময়ো তোমালোকত থাকিম। দ্ৰাক্ষালতাত লাগি নাথাকিলে ডালে যেনেকৈ আপোনা আপুনি গুটি ধৰিব নোৱাৰে, তেনেকৈ মোত নাথাকিলে তোমালোকেও নোৱাৰা। প্ৰভুৰ সৈতে থকা মানে তেওঁ যেনেকৈ পোহৰত আছে, তেনেকৈ আপুনিও পোহৰত ফুৰিব লাগিব। আপোনালোকে পৃথিৱীত থকা নিজ নিজ অংগ পতংগ স্বৰূপ যি ব্যভিচাৰ, অহচিতা, কামাভিলাষ, কু অভিলাষ, লোভ আৰু মূৰ্তি পূজা, এই সকলোকে মাৰি পেলাওক। এইবোৰৰ কাৰণে ঈশ্বৰৰ ক্ৰোধ অবাধ্যতাৰ সন্তানসকলৰ ওপৰলৈ আহে, কলোছিয়া 3:5-6 পদ। আপুনি এই পাপসমূহৰ পৰা দূৰত থাকিব লাগিব, তেতিয়াহে আমাৰে প্ৰভুৰে সৈতে সহভাগিতা আছে বুলি ক'ব পাৰিম। পূৰ্বে যেতিয়া আপোনালোকে সত্য ঈশ্বৰক নাজানিছিল, তেতিয়া যিবোৰ স্বাভাৱিক ৰূপে ঈশ্বৰ নহয় সেইবোৰৰ সেৱা পূজা কৰিছিল। সুস্থতা লাভ কৰাৰ পাছত আৰু অন্যান্য আশীৰ্বাদসমূহ পোৱাৰ প্ৰমাণ জীৱনত লাভ কৰাৰ পাছত আকৌ পুনৰাই যিবিলাক ঈশ্বৰ নহয় সেই দেৱ দেৱীবোৰৰ সেৱা পূজা কৰা বিধিলৈ উলটি যায়, তেন্তে আপুনি সুস্থতা আৰু অন্যান্য আশীৰ্বাদসমূহ হেৰুৱাই পেলাব। বহুলোকে প্ৰভু যীশুৰ পৰা সুস্থতা লাভ কৰে। জীৱনত বিচৰা অনুসাৰে সকলো আশীৰ্বাদ পোৱাৰ পিছতো পূৰ্বে সেৱা পূজা কৰি অহা মূৰ্তি আৰু দেৱতা যিবিলাক ঈশ্বৰ নহয় সেইবিলাককে সেৱা পূজা কৰিবলৈ উলটি যায়। যিজন ঈশ্বৰ যীশুৱে সুস্থ কৰিলে তেওঁক সেৱা পূজা নকৰে। ইয়াৰ ফলস্বৰূপে সেই মানুহৰ শেষ অৱস্থা প্ৰথম অৱস্থাতকৈও অধিক বেয়া হৈ পৰে। প্ৰভু যীশুৱে কৈছে, যেতিয়া অহচী আত্মা কোনো মানুহৰ পৰা ওলাই যায় তেতিয়া সি পানী নথকা ঠাইবোৰত ফুৰি ফুৰি জিৰণি বিচাৰে, কিন্তু নাপায়। তেতিয়া সি কয়, মই যি ঘৰৰ পৰা ওলাই আহিলো মোৰ সেই ঘৰলৈকে উলটি যাম। পাছে আহি তাক উদং, সৰা পোচা আৰু সজোৱা পৰুৱা দেখে। তেতিয়া সি গৈ নিজতকৈ দুষ্ট আন 7টা ভূত লগত লৈ তাতে সোমাই নিৰ্বাহ কৰে। সেই মানুহৰ শেষ অৱস্থা প্ৰথম অৱস্থাতকৈও বেয়া হৈ যায়। এই কালৰ দুষ্ট মানুহবিলাকলৈকো সেইদৰেই হ'ব, মঠি 12:43-45। আপুনি সুস্থতা লাভ কৰাৰ পাছত বাইবেল নপঢ়িলে, প্ৰাৰ্থনা নকৰিলে, লঘোণ প্ৰাৰ্থনা নাৰাখিলে আৰু প্ৰভুৰ সৈতে পোহৰত ধাৰ্মিকতাৰ পথত নচলিলে, সেই ৰোগীয়া অহচী আত্মাই আহি আপোনাৰ হৃদয়খন উদং, সৰা পোচা আৰু সজোৱা পৰুৱা দেখে। তেতিয়া সি গৈ নিজতকৈও দুষ্ট আন 7টা ভূত লগত লৈ আহি আপোনাত সোমাই নিৰ্বাস কৰিব। তেতিয়া সেই মানুহৰ শেষ অৱস্থা প্ৰথম অৱস্থাতকৈও অধিককৈ বেয়া হৈ যায়। তেনে ব্যক্তি দুবাৰ মৰা। কোনো ব্যক্তি দ্বিতীয়বাৰ অচি ৰোগীয়া আত্মা প্ৰৱেশ কৰিলে তেওঁক বিনাশ আৰু বধ নকৰা পৰ্যন্ত ওলাই নাযায়। এই বাক্য শুনা সকলোকে প্ৰভু যীশুৱে আশীৰ্বাদ কৰক। আমেন।